নমস্কাৰ আপুনি চাই আছে দুপৰ শিৰোনাম ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ এআইডিএফ প্ৰধান বদৰুদ্দিন আজমল অসুস্থ মুম্বাইৰ হাস্পতালত ভৰ্তি কৰোৱা হয় সাংসদ আজমলক অক্সিজেনৰ অভাৱত ভোগাৰ পাছতে ভৰ্তি কৰোৱা হয় হাস্পতালত টুইটযোগে এই বিষয়ে জনালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এআইডিএফ প্ৰধান ধুবুৰী লোকসভা সংসদীয় সমষ্টিৰ সাংসদ বদৰুদ্দিন আজমল অসুস্থ হৈছে মুম্বাইৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে সাংসদ বদৰুদ্দিন আজমলক অক্সিজেনৰ অভাৱত ভোগাৰ পাছতে ভৰ্তি কৰোৱা হয় হাস্পতালত টুইটযোগে এই কথা সদৰি কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালিৰ এক খবৰ আহিছিল যে কোভিড 19ত আক্ৰান্ত হোৱাৰ শংকা বৃদ্ধি পাইছিল আজমলক লৈ অৱশ্যে কোভিড 19ত আক্ৰান্ত হৈছে নে নাই সেয়া এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই কিন্তু অক্সিজেনৰ অভাৱত কিছু অসুস্থ হৈ পৰিছে বদৰুদ্দিন আজমল আৰু যাৰ বাবে তেওঁক হাস্পতালত ভৰ্তি কৰোৱা হৈছে মুম্বাইৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে বদৰুদ্দিন আজমলক এআইডিএফ প্ৰধান বদৰুদ্দিন আজমল বৰ্তমান মুম্বাইৰ এখন হাস্পতালত চিকিৎসাধীন অক্সিজেনৰ অভাৱত ভোগাৰ পাছতে ভৰ্তি কৰোৱা হয় তেওঁক হাস্পতালত বৰ্তমান তেওঁৰ কিমান সুস্থিৰ স্বাস্থ্য সেয়া এতিয়াও জানিব পৰা হোৱা নাই যদিও শেহতীয়া খবৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইটযোগে এই কথা জানিব পৰা হৈছে অক্সিজেনৰ অভাৱত ভোগাৰ বাবেই তেওঁক মুম্বাইৰ এখন হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু ইফালে কোভিড 19 আক্ৰান্ত হোৱা অখিল গগৈক নিশা ভৰ্তি কৰোৱা হয় জি এম চি এইচত কটকটীয়া নিৰাপত্তাৰ মাজত কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জি এম চি এইচলৈ অনা হয় কৃষক নেতাগৰাকীক দিল্লীলৈ প্ৰেৰণ কৰা চোৱাব টেষ্টত কোভিড 19 পজিটিভ ধৰা পৰে অখিল গগৈৰ দেহত ইপিনে অখিল গগৈৰ চিকিৎসাৰ বাবে বিশেষ মেডিকেল বোৰ্ড গঠন কৰি দিয়ে ৰাজ্য চৰকাৰে পাঁচজনীয়া চিকিৎসকৰ বোৰ্ডখন গঠন কৰা হৈছে ডাঃ ভৱানী প্ৰসাদ চক্ৰৱৰ্তীৰ নেতৃত্বত এই বোৰ্ড গঠন কৰা হয় ডাঃ ভৱানী প্ৰসাদ চক্ৰৱৰ্তী জি এম চি এইচৰ প্ৰাক্তন অধ্যক্ষ এই বোৰ্ডত আছে জি এম চি এইচৰ চিকিৎসক ডাক্তৰ বসন্ত হাজৰিকা ডাক্তৰ সংগীত দত্ত বোৰ্ডত আছে হেলথ চিটি হস্পিটেলৰ চিকিৎসক ডাক্তৰ ব্ৰজেন লহকৰ লগতে এই বোৰ্ডখনত আছে এপল' হস্পিটেলৰ চিকিৎসক ডাক্তৰ নীলম খাম পাঁচগৰাকী বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা মেডিকেল বোৰ্ড গঠন কৰা হৈছে জি এম চি এইচৰ চিকিৎসক আৰু আন কেইবাখনো হাস্পতালৰ চিকিৎসকেৰে এই মেডিকেল বোৰ্ড গঠন কৰা হৈছে আৰু তাৰ পিছতে অখিল গগৈক বৰ্তমান তত্বাৱধানত ৰখা হৈছে চিকিৎসকৰ জি এম চি এইচত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে নিশা অখিল গগৈক ভৰ্তি কৰোৱা হয় জি এম চি এইচত আৰু শেহতীয়া খবৰ আমি জনাওঁ অখিল গগৈৰ দেহত নাই কোভিড 19ৰ লক্ষণ এই মুহূৰ্তৰ খবৰ আমি আপোনাক জনাইছোঁ যে অখিল গগৈৰ দেহত কোভিড 19ৰ লক্ষণ নাই আঁঠুৰ বিষত আক্ৰান্ত হৈ আছে অখিল গগৈ কোনো ধৰণৰ জটিলতা নাই অখিল গগৈৰ অখিল গগৈৰ চিকিৎসা কৰিব জি এম চি এইচৰ চিকিৎসক আৰু মেডিকেল বোৰ্ডে আনহাতে সতীৰ্থ বিতু সোণোৱালৰ দেহতো নাছিল কোনো লক্ষণ অৱশ্যে ধৈৰ্য পোৱাৰৰ দেহত কিছু লক্ষণ থকাৰ কথা উল্লেখ কৰা হয় সংবাদমেলত তেনেদৰে মন্তব্য কৰে জি এম চিৰ অধীক্ষক জি এম চি এইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মাই অখিল গগৈ আঁঠুৰ বিষত আক্ৰান্ত হৈছে আঁঠুৰ বিষ আছে কিছু কিন্তু তেওঁৰ কোভিড 19ৰ লক্ষণ নাই অখিল গগৈৰ দেহত আনহাতে বিতু সোণোৱালৰ দেহতো নাই কোভিড 19ৰ লক্ষণ অৱশ্যে ধৈৰ্য কোঁৱৰৰ দেহত কিছু লক্ষণ থকাৰ কথা উল্লেখ কৰে জি এম চি এইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মাই খালি অকণমান আঁঠুৰ বিষ বুলি কৈছে আৰু অকণমান মূৰটো বিষাই আছে বুলি কৈছে আদাৰৱাইজ ফিজিকেলি অক্সিজেন ছেচুৰেশ্যন ইজ 99% পালছ 79% 79 বিটছ পাৰ মিনিট আৰু টেম্পাৰেচাৰ ইজ নৰ্মেল চ' বেচিকেলি হি ইজ ষ্টেবল এণ্ড হোৱাট এভাৰ আদাৰ মাইনৰ নী পেইন অৰ হেডেক উইচ ইজ কমপ্লেইনিং অফ উই আৰ চেণ্ডিং এ টীম টু লুক ইন টু দেট অৰ্থপেডিক্স এণ্ড অপথেলমলজি ডিপাৰ্টমেণ্টৰ নাই জ্বৰ নাই জ্বৰ আজিতো ৰাতিপুৱা যেতিয়া চাইছোঁ 97.6 ইনফেক্ট ৱেন হি গট এডমিটেড য়েষ্টাৰডে অলছ' হি ডিডন্ট হেভ এনি ধৈৰ্যকৰ যেতিয়া আহিছিল তেখেতৰ অকণমান কাঁহ আৰু গা বিষ আছিল এতিয়া আজি তেখেতক এভৰি 8 hours আমাৰ ডক্টৰে চাই আছে টীমটোৱে চাই আছে আজি যেতিয়া ৰাতিপুৱা চাইছে হি ইজ পাৰফেক্টলি নৰ্মেল ছেচুৰেশ্যন আৰু বিতু সোণোৱালৰ একো প্ৰব্লেমেই নাই
since admission, only that he is COVID positive. And his saturation is 97%. Our pulse BP hemodynamically is stable. Breaking news, Jorhatar Amberat Bhoyankar Bhumiskhalan. মুখলধার বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনা এই ভূমিস্খলনৰ ফলত থিতাতে নিহত হয় দুজন নিহত লোক দুজন মোহন ঘিমিৰে আৰু বিলাস প্ৰধান নিখা খুই থকা অৱস্থাত খহি পৰে পাহাৰৰ মাটি প্ৰথম পিপ্ৰাণ ৰক্ষা পৰে এজন লোকৰ এছডিআৰএফ আৰু আৰক্ষীৰ সহযোগত মৃত লোক দুজনক উদ্ধাৰ কৰা হয় জিমছে জৰহাটত আমভেৰত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিস্খলন মুখলধার বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনা ভূমিস্খলনৰ ফলত থিতাতে নিহত হয় দুজনকৈ লোক নিহত লোক দুজন হৈছে মোহন ঘিমিৰে আৰু বিলাস প্ৰধান নিখা খুই থকা অৱস্থাত খহি পৰে পাহাৰৰ মাটি আৰু পাহাৰৰ মাটি খহি পৰাত আৱদ্ধ হৈ থিতাতে মৃত্যু খাবতিলৈ দুজনকৈ দুৰ্ভগীয়া লোকে অৱশ্যে কথম্পি প্ৰাণ ৰক্ষা পৰে এজন লোকৰ ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰু এছ ডি আৰ এফৰ উদ্ধাৰকাৰী দল আৰু অৱশেষত আৰক্ষী আৰু এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ কৰা হয় মৃত লোক দুজনক মুখলধার বরষুণের বাবে আমভেরত সংঘটিত হয় এই ভয়ঙ্কর ভূমিস্খলনের ঘটনা এক আতঙ্কময় পরিবেশে বিরাজ করে এই ভূমিস্খলনের ঘটনার পাশতেই নিশা শুই থকা অবস্থাত পাহাড়ের মাটি খহি আবদ্ধ হয়ে পড়ে একটা বাসগৃহ আর তাতে থিতাতে মৃত্যুক আকুয়ালি লয় দুজনক লোকে এজন লোকক জীবন্তে উদ্ধার করা হয় নিহত লোক দুজন হয়েছে মোহন ঘিমিরে আর বিলাস প্রধান প্রথমটি প্রাণ রক্ষা পড়ে এজন লোকর এস ডি আর এফ আর আরক্ষীর সহযোগত উদ্ধার করা হয় মৃত লোক দুজনক হৈ গ'ল অতি মৰ্মান্তিক ঘটনা দুজন লোক ইতিমধ্যে তেওঁলোক ডেথ হৈছে বুলি গম পোৱা গৈছে আৰু আমাৰ কণ্ট্ৰল ৰুমত খবৰ দিয়া গৈছিলে এছ ডি আৰ এফ টীম আহিছে আমাৰ দিছপুৰৰ পৰা আৰু আমাৰ যোনটো সোণাপুৰৰ ফায়াৰ চাৰ্ভিছ টীম আছে তেওঁলোকো আহিছে উদ্ধাৰ অভিযানত তেওঁলোকে সহায় কৰিছে আৰু এতিয়া ডেড বডি দুটা ৰিকভাৰ হোৱাৰ পিছত তেওঁলোকক এতিয়া জি এম চি এইচলৈকে প্ৰেৰণ কৰা হৈছে পষ্ট মৰ্টমৰ কাৰণে এটা ৰুমত পুৰা পাহাৰৰ ওপৰৰ মাটি খহি আহি মানে ৱাল ভাঙি ভিতৰত সোমাই বধহয় বিচনাত দুজন মানুহ শুই আছিল তিনিজন জানিব পৰা মতে তিনিজন এজন মানে ৰিকভাৰ হৈছে দুজন মাটিৰ তলত পুত খাই থাকিল দুয়োটা ডেড বডি আমি ৰিকভাৰ কৰোঁ বানৰ তাণ্ডৱ ৰঙিয়াৰ টিটকুৰিত পুঠিমাৰি নৈৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বানত কক বকাইছে টিটকুৰি অঞ্চলৰ পাঁচখনকৈ গাঁৱৰ সহস্ৰাধিক পৰিয়াল প্ৰলয়ংকাৰী বানত শ শ পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে বিচনাৰ ওপৰতে বিচনা যোৰা দি আশ্ৰয় লৈছে শিশুসকলে ঘৰ দুৱাৰ ভঙা একাংশ বানাক্ৰান্তই আশ্ৰয় লৈছে গড়কাপ্তানী পথত পথৰ কাষত জীৱ জন্তুৰ লগত সহাৱস্থান কৰিবলগীয়া হৈছে এসাজ আহাৰৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই বানত বিনষ্ট হৈছে হাজাৰ হাজাৰ বিঘা মাটিৰ খেতি বানত পুখুৰীৰ পৰা মাছ ওলাই যোৱাত হাহাকাৰ লাগিছে মৎস্যপালকসকলৰ পশু খাদ্যৰ অভাৱ হোৱাত পোহনীয়া জন্তুক লৈ চিন্তিত হৈ পৰিছে বন্যাৰ্ত বানত দুৰ্ভোগ ভুগি থকা এইসকল ৰাইজে বৰ্তমানলৈকে লাভ কৰা নাই কোনো বান সাহাৰ্য চৰকাৰ তথা প্ৰশাসনে কোনো ধৰণৰ সাহাৰ্য নিদিয়াত ক্ষোভিত হৈ পৰিছে অঞ্চলটোৰ জনসাধাৰণ রঙিয়ার পরাই বান পরিস্থিতি সন্দর্ভত আগবাইছে আমার সাংবাদিক ইনামুল ইসলামর এক রিপোর্ট নিহাতের ভিতরতে বাড়ি হওয়া পুঁথিমারী নদীর বাঢ়নি পানির ডুব গেছে পাঁচ প্রায় পাঁচশনক গাঁও যার বাবে হাহাকার পরিস্থিতি হয়েছে নৌপরিয়া রাইজর যথেষ্ট সুবিধার সম্মুখীন হয়েছে ঘরসমূহ ভাঙি যাবলে আরম্ভ করেছে আমার লগত বানাক্রান্ত রাইজ আছে তাহাতের জানিবলে বিচারিম কি কবে দেখা যা কালি দিনের তিনটা বাজার প্রায় পানি তো বাড়ি আছে যে এনেকুৱা পানী বাঢ়ি আছে ৰাতি তাৰমানে পানীটো বাঢ়াৰ চেষ্টাতে আছে যে আমি এনেকুৱা অসুবিধা পাইছোঁ যে মানে ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালীলৈকে আমি কেনেকৈ আমি ওখ জেগাত আমি যাম বুলি তাৰমানে আমি এটা কল্পনাই কৰিব নোৱাৰোঁ তাৰ মাজতে কাৰেণ্টটো কাটি দিছে এনেকুৱা অসুবিধা হৈছে আমি কোনফালে যাওঁ আমি তাৰমানে নেদেখা পৰি গ'লোঁ মানে এনেকুৱা অৱস্থাত পৰি গ'লোঁ সেইটোতো গ'লোঁ যে আজি এতিয়ালৈকে কোনো প্ৰশাসনে আমাক টিটকুৰি গাঁৱত কোনো পদ্ধতি তাৰমানে চাব অহা নাই বা কিবা হ'ল নে মানুহখিনি কি হ'ল কিবা আমাৰ এনেকুৱা এটা মনত দুখ লাগিছে কি আমাৰ মানুহ নহয় নেকি আৰু এনেকুৱা অসুবিধাত তাৰমানে কোনো প্ৰশাসনে নাও দিয়া নাই আমাৰ কলগছ নাই আমি যে ভেল বনাই কেনে আমি যে কিবাকৈ ওখ জেগা ল'ম ল'ৰা ছোৱালী লৈ কেনে আমি যাব পৰা নাই কিবাকৈ সাঁতুৰি সাঁতুৰি আহি কেনে আমি
ওখ জায়গাত আমি ঠাই লৈছো। তোমালোকৰ এগৰাকী বানাকান্দ যুৱতী আছে, তেওঁলোকৰ তাৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা সমস্যা কেনেকুৱা আছে তোমালোকৰ। আমাৰ মানে বহুত সমস্যা হৈছে, আমাৰ ল'ৰা ছোৱালীবিলাক বহুত সৰু সৰু, আমি কেনেবাকৈ আহিছোঁ আৰু জাগা চাই যাম কেনেকৈ আনিব পাৰিম ল'ৰা ছোৱালীবিলাকক। ৰাতি ভিতৰতে এনেকুৱা পানী হ'ল, এতিয়া আমি কি খুৱাম কি নোখুৱাম এনেকুৱা হৈছে, ঘৰতো আধা মানে হৈ গৈছে পানী। যোৱা বছৰ এনেকুৱা বান আক্ৰান্তত 15 দিনমান পানী আছিলে, চৰকাৰী সাহাৰ্য একো পোৱা নাই আৰু নিৰ্বাচন প্ৰতিনিধিৰ পৰা কোনো একো সাহাৰ্য পোৱা নাই, মানে দুফালৰ পৰা আমি বঞ্চিত। ৰাইজৰ সাহাৰ্যটো সেইটো নাইয়ে, কাৰণ নদী পাৰ বুলি ক'লে মানে ঠিক কৰি অঞ্চলটোকে বুজায় যে নদী পাৰ চুবাটোত মানে কোনো সাহাৰ্য নাই। আপুনি চাই আছে দুপুৰৰ শিৰোনাম। ৰঙিয়াত প্ৰলয়ংকাৰী বান, বগৰীবাৰীত মথাউৰি ছিগি পুঠিমাৰী নৈৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। খণ্ডিকৰ মাদৈকাটা, ঢেপাৰগাঁও, হাছানটোক, চেনিমাৰা, বিহাপাৰা, লাহাপাৰা আদি অঞ্চলত বিপদসীমাৰ ওপৰেৰে বৈ আছে পানী। বানত কক বকাইছে ৰঙিয়া সমষ্টিৰ লগতে শতাধিক গাঁৱৰ ৰাইজ। বানত কেইবা সহস্ৰাধিক পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে, বিচনাৰ ওপৰত বিচনা জোৰা দি আশ্ৰয় লৈছে শিশুসকলে। গড়কাপ্তানি পথৰ ওপৰত এককাল পৰ্যন্ত পানী, বন্ধ হৈ পৰিছে যাতায়াত, ওখ স্থান বিচাৰি হাহাকাৰ কৰিছে বানাক্ৰান্ত ৰাইজে। পথৰ ওপৰতে জীৱ জন্তুৰ লগত সহাৱস্থান কৰিবলগীয়া হৈছে জনসাধাৰণে। এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাতয়, বানত বুৰ গৈছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি। আনহাতে বানৰ ফলত পুখুৰীৰ পৰা মাছ ওলাই যোৱাত হাহাকাৰ লাগিছে মৎস্যপালকসকলৰ। ইফালে পশু খাদ্যৰো অভাৱ ঘটিছে, যাৰ বাবে পোহনীয়া জন্তুক লৈ চিন্তিত হৈ পৰিছে বন্যাৰ্থসকল। বৰ্তমান বহুত সমস্যা, বান প্ৰায় 50 মিটাৰ ওপৰত ভাঙিছে আৰু বৰ্তমান এনেকুৱা পৰিৱেশ আছে, পানীটো বাঢ়ি আছে। আমাৰ ইয়াতেতো অলপমান হৈছে, আমাৰ ইয়াৰ পৰা ধৰক ৰঙীয়া সমষ্টিৰ লগতে হাজো সমষ্টি আতংকিত হ'ব, পানী বহুত হ'ব। যিমানখিনি বাঢ়ি আছে পানী, নদীতেও বাঢ়ি আছে সেনে ভোটকাৰে, কিন্তু ৰঙীয়া আৰু লগতে হাজো হ'ব, 100খনৰ অধিক গাঁও হ'ব পাৰে। বহুত সমস্যা হৈছে, বাচ্চা ৰখাৰ অসুবিধা হৈছে, ওখ ঠাই নাই, সৰু সৰু বাচ্চা আমি ক'ত ৰাখিম, বিচনাৰ ওপৰত বিচনা জোৰা দি আমি থকা হৈছে। হঠাৎ পানীটো আহি গ'ল, আহি যায় মানে অৱস্থাটো একদম বেয়া। এতিয়া ঘৰ পানী উঠি উঠা অৱস্থা, চোতালৰ পানী হৈছে, খেতি মাটিও বহুতখিনি নষ্ট হৈছে। আৰু ইফালে কামৰূপ জিলাৰ আঠগাঁৱতো বান বিভীষিকা। বগৰীবাৰীৰ পাছত এইবাৰ আঠগাঁৱৰ কাবিলাত চেগেল পুঠিমাৰী নৈৰ মথাউৰি। বানৰ কবলত কমলপুৰ আৰু হাজো সমষ্টিৰ প্ৰায় 20খনকৈ গাঁও অধিক প্লাৱিত হৈছে। পুঠিমাৰী নৈৰ মথাউৰি পুনৰ নিৰ্মাণৰ কাম চলি আছিল যদিও কৰোণা মহামাৰীৰ বাবে কিছু লেহেমীয়া হৈছিল মথাউৰি নিৰ্মাণত, আৰু যাৰ বাবে পুনৰ চিঙিল মথাউৰি বা আঠগাঁও অঞ্চলত মথাউৰি ছিগাৰ ফলত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বগৰীবাৰীৰ পাছত এইবাৰ আঠগাঁৱৰ কাবিলাত ছিগিছে পুঠিমাৰী নৈৰ মথাউৰি। বানৰ কবলত পৰিছে কমলপুৰ আৰু হাজো সমষ্টিৰ প্ৰায় 20খনতকৈ অধিক গাঁও। পুঠিমাৰী নৈৰ মথাউৰি পুনৰ নিৰ্মাণৰ কাম চলি আছিল যদিও কৰোণা মহামাৰীৰ বাবে বিলম্ব হৈছিল মথাউৰি মেৰামতিৰ কামত, আৰু যাৰ বাবে আকৌ এবাৰ বানত কক বকাবলগীয়া হ'ল বৃহত্তৰ অঞ্চলৰ বাসিন্দাই। কেতিয়া ভাঙিছে? চাৰে 4টা বজাত কি বুলি কয়? আঠগাঁও কাবিলা। আপুনি সেই সময়ত আছিল নেকি? ইয়াত মানে আগৰ লিফ্টত আছিলে, ইয়াৰ পৰা প্ৰায় 200 মিটাৰ মানে আঁতৰত। আৰু ইতিমধ্যে হাজোৰ খবৰ আমি আপোনাক জনাই আহিছোঁ। হাজোৰ কচুৱাবৰীত 3টাকৈ স্থানত ছিগিছে মথাউৰি, আৰু ছিগা মথাউৰিৰে হুৰাহুৰে সোমাই আছে পুঠিমাৰী নৈৰ পানী। হাজোৰ শতাধিক গাঁৱলৈ তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে পুঠিমাৰী নৈৰ বাঢ়নি পানীয়ে। চৌদিশে হোৱা দোৱা পৰিৱেশৰ সৃষ্টি হৈছে, যিকোনো মুহূৰ্তত সমগ্ৰ হাজো বুৰ যোৱাৰ আশংকা বৃদ্ধি পাইছে, কিয়নো 3টাকৈ স্থানত মথাউৰি ছিগিছে। এখন এখনকৈ গাঁও প্লাৱিত হৈ আছে বৰ্তমানলৈকে। এই মুহূৰ্তলৈকে 50খনতকৈ অধিক ৰাজহ গাঁও প্লাৱিত হৈছে, আৰু এই পৰ্যন্ত নিশা 12 বজাৰ পৰা এই পৰ্যন্ত প্ৰশাসনৰ কোনো লোকে আহৰি পোৱা নাই এইসকল বানাক্ৰান্তৰ কাষত থিয় হ'বলৈ। আমি মথাউৰিৰ সেই দৃশ্য দেখুৱাইছোঁ। অতি নিম্নমানেৰে মথাউৰি মেৰামতি কৰাৰ বাবেই এনেদৰে 3টাকৈ স্থানত মথাউৰি ছিগাৰ অভিযোগ উত্থাপন কৰিছে বানাক্ৰান্তসকলে। আশ্ৰয় শিবিৰৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে, খাদ্যৰ অভাৱত ভুগিবলগীয়া হৈছে বানাক্ৰান্তসকলে। জুহালত জুই জ্বলাব পৰা নাই, লাম লাকুটো ৰক্ষা কৰিবলৈ সক্ষম হোৱা নাই, চকুৰ সন্মুখতে সপোনৰ ঘৰখন বানে ঘাঁহি মহিনীয়াত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে দুৰ্ভগীয়া বানাক্ৰান্তসকলে। কোনো কোনোৱে পথতেই ট্ৰিপল টানি আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। এটা দুটা নহয় 3টাকৈ স্থানত মথাউৰি ছিগাৰ ফলত পুঠিমাৰী নৈৰ বাঢ়নি পানী হোৰ হোৰাই সোমাই কেইবাখনো গাঁও প্লাৱিত কৰিছে।
আর আন বহু গাঁওরে এই মুহূর্তে তীব্র ভাবুকির সৃষ্টি করেছে আর সমগ্র হাজো তীর্থনগরী হাজো তীব্র প্রত্যাহ্বান নমাই আনিছে পুঠিমারি নৈর বাঢ়নি পানিয়ে। অতি গুরুত্বপূর্ণ বিষয় এয়াই যে প্রশাসনের কোনো লোক এ পর্যন্ত উপস্থিত হওয়া নাই, বানাক্রান্ত অঞ্চলসমূহ পরিদর্শন করা নাই, ভগ্ন মঠ আর আনকি পরিদর্শন করা নাই এই পর্যন্ত বিয়াগম জলসম্পদ বিভাগ কিংবা প্রশাসনে। বেয়া পরিস্থিতি, খরচ গোটা হেন্ডেল নয়, সব গোটা ফাংশন এই ক্ষেত্রে জায়গায় নেওয়া মঠটো কেইটা বজাত ছিঙিছে? এই রাতে পোহৰত ছিঙিছে, চাৰে সাতটা বজাত ছিঙিছে। আমি মানুহখিনি যদি আমি কেতিয়াকৈ আছো ঘৰটো মঠাৰিত মাথাৰিত আছো, এই সব খুব পদূলি হৈছে, জি চি পি টি পদূলি নতুন মাটিও বান্ধা হৈ গৈছে, গাছ চাছ ভাঙি ভাঙি গৈছে, সেইকাৰণে সব হৈ গৈছে। মোটামুটি চার পাঁচখন ছয়খন গাঁওয়ার মানুষ বর্তমান মাতুরির পর থাকতে লাগা হয়েছে। এটা এক জায়গা নতুনক বন্ধ মাতুরি তিন চারি জায়গা মাতুরি ভেঙিলে, যোবার মাতুরিতে মানুষ আসছিল, এইবার মাতুরি থাকতে পারা পরিবেশে নাই। গাফিলতো ঠিকাদার ঠিকাদারের কামটা আগতে নহল, লকডাউনের কারণে সিহঁতে কাম করব নিলে, আর জে সি পিটি সারে গাছবিল বগরে দিয়ে গেল। আপনার গোটাই পানি উঠিছে এটা ঘর? ইফালে হাজোর তলিয়ার জ্ঞানজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ের এগারী ছাত্রীকে প্রেমর জালত ফসাই তিন বছর ধরে যৌন অভিসার চলাই থাকার অভিযোগ উত্থাপিত হয়েছে এজন শিক্ষকর বিরুদ্ধে। জ্ঞানজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ত কর্মরত সিরাজুদ্দিন আহমেদ নামক শিক্ষকজনে প্রেমর জালত বন্দী করে বিদ্যালয়খনের নবম শ্রেণীর কলিতা উপাধির এগারী ছাত্রী। এই কথা পোহরলে অহার পাছতে হাজো আরক্ষী থানা সিরাজুদ্দিন আহমদের বিরুদ্ধে এজাহার দাখিল করে বিশ্ব হিন্দু পরিষদের হাজো বজরং দলে। সিরাজুদ্দিনে বিয়া করার প্রতিশ্রুতি দিয়ে ছাত্রীগুলিক দিছিল ইসলামিক দীক্ষাও, ছাত্রীগুলিক এবার অপহরণ করে নিয়ার অভিযোগ আছে সিরাজুদ্দিন আহমেদের বিরুদ্ধে। ছাত্রীগুলির প্রেমর নাটক চলি থাকার মাজতে নিজ সম্প্রদায়ের এগারী যুবতীর বিবাহ পাশত আবদ্ধ হয় সিরাজুদ্দিন আহমেদ, আর তারপিছতও বিভিন্ন চলাহী কথারে প্রেমর জালত আবদ্ধ করে রাখিছিল সিরাজুদ্দিন আহমেদে। পূর্বে এবার অন্তঃসত্ত্বাও হয়েছিল ছাত্রীগুলি। হাজোর চেঁচামুখ মোল্লা সুপার সিরাজুদ্দিন আহমেদ নামের এই শিক্ষকজনের বিরুদ্ধে যুবতীগুলিক আত্মহত্যা করার হেঁচা প্রয়োগ করার অভিযোগ উত্থাপিত হয়েছে। পূর্বে কেবাবারও আত্মহত্যার চেষ্টা চলাইছিল ছাত্রীগুলি। লাভ জেহাদর বলি হওয়া ছাত্রীগুলিক ন্যায় দিয়ার দোষীক উপযুক্ত শাস্তি দিবল আরক্ষীর ওসর চাপিছে বজরং দলের কর্মকর্তাসকল। বর্তমানে ঘর এরি পলায়ন করেছে লম্পট সিরাজুদ্দিনে। সিরাজুদ্দিন আহমেদ তখন বয়স 56-এর উপর হব, সেই বুড়া বয়সের শিক্ষকজনে শারীরিকভাবে আজি রিলেশন সম্পর্ক রাখি আছে। আজি আমি হাতেলিতে ধরা পেলালো, মানে লগ করার সময় কিন্তু অপলা হারাবলে সক্ষম হল। আমি ছালীজনের ঘর আমি আপত্তিজনক পালো কিছু নথিপত্র, সিরাজুদ্দিন আহমেদ বলে বুড়াজনের এগেনস্ট আমি থানাত এখন এজাহার দিব আছো। হয় শিক্ষক, আমি শিক্ষক বলে নকয়, জ্ঞানজ্যোতি হাইস্কুলের শিক্ষক হয়। আলফা স্বাধীনের এজন জ্যেষ্ঠ নেতার আত্মসমর্পণ, অরুণাচলত আত্মসমর্পণ আলফা স্বাধীনের নেতা মন্টু শইকীয়ার, রাইফলসর সম্মুখত আত্মসমর্পণ মন্টু শইকীয়ার। 1991 চনত আলফাত যোগদান করেছিল মন্টু শইকীয়ায়। লেফটেনেন্ট কর্নেল মন্টু শইকীয়া আলফা স্বাধীনের সহকারী সাংগঠনিক সম্পাদক আছে। আলফা স্বাধীনের এজন জ্যেষ্ঠ নেতার আত্মসমর্পণ, অরুণাচলত আত্মসমর্পণ আলফা স্বাধীনের নেতা মন্টু শইকীয়ার, রাইফলসর সম্মুখত আত্মসমর্পণ করে মন্টু শইকীয়ায়। 1991 চনত আলফাত যোগদান করেছিল মন্টু শইকীয়ায়। লেফটেনেন্ট কর্নেল মন্টু শইকীয়া আলফা স্বাধীনের সহকারী সাংগঠনিক সম্পাদক আছিল। আগবাড়ি শিবসাগরের আমার সাংবাদিক জয়জ্যোতি গগৈর এক রিপোর্ট। এটা খবর ওলাইছে যে আলফার এগারী জ্যেষ্ঠ নেতা মন্টু শইকীয়া ওরফে বিজয় দাসে রাইফলসর ওসর আত্মসমর্পণ করেছে। শনিবারে এই আত্মসমর্পণের খবর বিয়পি পড়ার পিছত এটা পিতৃগৃহ, এই পিতৃগৃহটো সকলে উৎকণ্ঠার বাদ চাই আছে কেতিয়া তেওঁলোকৰ সন্তান তেওঁলোকৰ ভাতৃ আহি এই ঘরখনত উপস্থিত হবহি। মই এই মুহূর্তে আছো মন্টু শইকীয়া ওরফে বিজয় দাসর বাসভবনত,
মোর লগত তেওঁৰ মাতৃ আছে মই মাতৃৰ পৰা জানিব বিচাৰিম আপোনাৰ লৰা ঘৰলৈ ঘূৰি আহিব বিচাৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে টোপনিও গৈছে এতিয়াহে মই ভাল লাগিছে আৰু মই চকুৰ আগত মই দেখিবলৈ পাম জানো আমাৰ বয়স হ'ল মন্টু শইকীয়া ওরফে বিজয় দাসৰ পিতৃ ইতিমধ্যে দেহাৱসান ঘটিছে পিতৃয়ে পুত্ৰৰ মুখ নেদেখাকৈ চিৰবিদায় ল'বলগীয়া হৈছে পৃথিৱীৰ পৰা মাতৃয়ে বাট চাই আছে যে পুত্ৰ কোনদিনা ঘূৰি আহিব এই খবৰ পোৱাৰ পিছত মাতৃ উৎফুল্লিত হৈ পৰিছে ভাতৃ আছে একমাত্ৰ ভাতৃ কনিষ্ঠ ভাতৃ এ কি ক'ব আমি নথৈ আনন্দিত হৈছোঁ সি আত্মসমৰ্পণেই হওক বা যুদ্ধবিৰতিয়েই হওক যিকোনো প্ৰকাৰে ই ঘৰলৈ ঘূৰি আহিছে ভাৰতৰ মূল খুঁটিৰ লগত সি চামিল হ'ব ভাৰতৰ উন্নতি অসমৰ উন্নতিৰ হকে চিন্তা কৰক মই লগতে বাকীসকল আলফা নেতাকো মই অনুৰোধ জনাইছোঁ তেওঁলোকো ঘৰলৈ ঘূৰি আহক আহি মুকলি মঞ্চত তেওঁলোকে সংগ্ৰাম কৰক সংগ্ৰাম কৰি দেশখন উন্নতি কৰক এয়ে মোৰ সকলোলৈকে কামনা মন্টু শইকীয়া মাতৃ আৰু ভাতৃ এই অনুভৱ সশস্ত্ৰ সংগ্ৰামৰ জৰিয়তে নহয় নিৰস্ত্ৰভাৱে সাংবিধানিকভাৱে ভাৰতৰ সংবিধানে যি সুবিধা দিছে সেই সুবিধা গ্ৰহণ কৰি ৰাইজৰ কাৰণে সমাজৰ কাৰণে দেশৰ কাৰণে সংগ্ৰাম কৰিবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে নিজ ভাতৃ আহ্বান জনাইছে আনকি আলফাত যিসকল আছে আলফা স্বাধীনৰ সকলোকে আত্মসমৰ্পণ কৰি বা মূলসুঁতি লৈ ঘূৰি অহাৰো আহ্বান জনাইছে এয়া নিশ্চয় সময়ৰ আহ্বান এই কথা নিশ্চয় পৰেশ বৰাকে ধৰি আলফা স্বাধীনৰ নেতাসকলেও বিবেচনা কৰিব আৰু ঘূৰি অহা যিসকল লোক এইসকলকো চাগে সংস্থাপিত কৰাৰ ক্ষেত্ৰত বা তেওঁলোকক এটা বাট দেখুৱাৰ ক্ষেত্ৰত চৰকাৰখনেও নিশ্চয় চিন্তা কৰিব ৰাজ্যত ভয়ংকৰভাৱে অৱনতি ঘটিছে বান পৰিস্থিতিৰ বিগত কেইবাদিন ধৰি হৈ থকা নেৰেনেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে মেঘালয়ৰ উমিয়াম নৈৰ জলপৃষ্ঠ যাৰ ফলত উমিয়াম নৈৰ বান্ধ খুলি দিবলৈ বাধ্য হৈছে বান্ধৰ পানীয়ে প্লাৱিত কৰিছে জাগিৰোডৰ প্ৰায় 50খনৰো অধিক গাঁও নিশাৰ ভিতৰতে সৃষ্টি হোৱা বানে বিনষ্ট কৰিছে শ শ বিঘা কৃষিভূমিৰ লগতে কলৰ খেতিও মৃত্যুমুখত পৰিছে বহু পোহনীয়া জীৱ জন্তু এই খণ্ডত জাগিৰোডৰ পৰা অজয় পালৰ এক ৰিপৰ্ট আগবঢ়াই দুপুৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ হয় ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ বান পৰিস্থিতি আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ জাগিৰোড সমষ্টিটো দেখা গৈছে বানৰ সংহাৰী ৰূপ আৰু মই বৰ্তমান উপস্থিত আছোঁ জাগিৰোড সমষ্টিৰ ডাবৰঘাট অঞ্চলত আৰু এই অঞ্চলত দেখা গৈছে নিশাটোৰ ভিতৰতে যি বানৰ সৃষ্টি হৈছে সেই বানে ইতিমধ্যে শ শ বিঘা যি কৃষিভূমি বানৰ কবলত পৰিছে আৰু যিসমূহ কলৰ খেতি আছিলে প্ৰায় 200-300 বিঘা কলৰ খেতি কৰিছিলে ইয়াৰ স্থানীয় যুৱকসকলে নিবনুৱা যুৱকসকলে এই কল খেতি কৰিছিলে আৰু এই কল খেতি এতিয়া বাঢ়নী পানীৰ কবলত পৰিছে ইয়াত যোৱাকালিৰ পৰা মানে ইয়াত পানী সোমাই আছে মানে এইটো আপোনাৰ মেঘালয় ৰাজ্যৰ উমিয়াম ডেমটো খুলি দিয়াৰ পাছত যিখিনি আমাৰ কিলিং নৈপুৰীয়া যিখিনি গাঁও মানে প্ৰায় 50খনমান গাঁও ইয়াত পানীৰ তলত আছে আপোনাৰ এতিয়া যিটো আমি এইখিনি অঞ্চলত যিটো আপোনাৰ ঐতিহাসিক গোবৰ ৰাজ্যত বিশেষকৈ আমি কল খেতি কৰি কিনে আমি গুৱাহাটীমুখী হৈছোঁ আৰু কিছু মানে ডেভেলপ হৈছোঁ নোহোৱা নহয় কিন্তু যিখিনি এতিয়া আমি যিখিনি কল খেতি কৰিছিলোঁ প্ৰায় 200-300 বিঘামান মাটি আপোনাৰ কলটো মানে পানীত আছে তাৰপিছত এইটো এতিয়া এই মুহূৰ্তত যিটো লকডাউন হ'লটো আমি কলটো কাটি কিনে মানে নিব নোৱাৰিলোঁ বিক্ৰী কৰিব নোৱাৰিলোঁ তাতে খুবেই অসুবিধা তাৰপিছত আমি খেতি বাতি মানে ধান খেতিও কৰোঁ ধান খেতি এতিয়া পানীৰ তলত এতিয়া মুঠৰ আমাৰ এতিয়া কি কৰিম কি নকৰিম এতিয়া মানে বৰ্তমান আমাৰ আৰ্থিকভাৱে খুব ডেভেলপ নহয় নিশা 12 বজাৰ আগে আগে যিটো পানী আহিলে আমি হতভম্ব হৈ গ'লোঁ যে আমাৰ যিখিনি ধান চাউল আছিলে এইখিনিকে আমি মানে স্থানান্তৰণ কৰিব লগা হৈ গ'ল তাৰপাছত যিখিনি আমাৰ খেতিয়কসকল আছিলে কলৰ পৰা আদি কৰি তামোল পাণ বা আমাৰ কঠীয়া এইখিনি সম্পূৰ্ণৰূপে বিনষ্ট